খুদীর্ঘ 30 বছৰৰ পিছত পৰিয়ালে সন্ধান পালে বৰপেটাৰ খুদেজা খাতুনৰ মাত্ৰ 6 বছৰ বয়সতে নিখোজ হোৱা বৰপেটাৰ খুদেজাৰ সন্ধান পাইছে বাংলাদেশত ছ'চিয়েল মিডিয়া যোগে খুদেজা বাংলাদেশত থকা বুলি খবৰ লাভ কৰিলে পৰিয়ালৰ লোকে 6 বছৰ বয়সতে নিৰুদ্দেশ হোৱা খুদেজাৰ সন্ধান পাই আনন্দত উৎফুল্লিত হৈ পৰাৰ লগতে মঙলবাৰে বাংলাদেশত থকা খুদেজাৰ কাষলৈ ৰাওনা হ'ব পিতৃ-মাতৃ তথা আত্মীয় উল্লেখযোগ্য যে বৰপেটা ৰোডৰ চেঙেলিয়া গাঁৱৰ আব্দুল খালেকৰ কন্যা খুদেজা খাতুন ছয় বছৰ বয়সতে সম্পৰ্কীয় মাহীয়েকৰ সৈতে গৈছিল দিল্লীলৈ কিন্তু উত্তৰ প্ৰদেশৰ মংগলচৰা ৰেলৱে ষ্টেচনত পানী খাব নমাৰ পিছতেই মাহীয়েকৰ পৰা সংযোগ বিচ্ছিন্ন ঘটিছিল খুদেজাৰ কিন্তু অসহায় ছবছৰীয়া খুদেজাক ঘৰলৈ আহিব বুলি ভুলবশতঃ আন ৰেলত উঠাত গৈ পাইছিল শিয়ালদহ ষ্টেচন আৰু তাৰ পৰাই নিজৰ ঘৰ বিচাৰি খুদেজাই পাইছিল ভাৰত বাংলাদেশ সীমান্ত য'ত নিৰাপত্তাৰক্ষীয়ে কণমানি খুদেজাক উদ্ধাৰ কৰি ৰাখিছিল অনাথ আশ্ৰমত দিন বাগৰাৰ লগে লগে কণমানিৰ পৰা প্ৰাপ্তবয়স্ক হোৱা খুদেজা বিবাহ পাশত আবদ্ধ হয় বাংলাদেশৰ এগৰাকী চৰকাৰী বিষয়াৰ লগত কিন্তু হঠাৎ এদিন এটা ইউটিউব চেনেলত খুদেজাই বিৱৰি কৈছিল নিজৰ কৰুণ কাহিনী আৰু সেই ইউটিউব চেনেলটো প্ৰত্যক্ষ কৰাৰ পিছতে বৰপেটাৰ পৰিয়ালটোৱে সম্ভেদ পালে 30 বছৰ পূৰ্বে নিখোজ হোৱা খুদেজা খাতুনৰ